Hey guys, can I get the interview for what's in Norton vlog? Big boy Ulta Vula Kotha Unise. Kereva? Jodi Unise apni itu du jane, tad bhu du le. Itu du jane ki ba ru hoise mano ki ba ta ase ta. Mane mona hon ahi bala matha gom. Mure na hon পুরোকি নহয় পুরোকি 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 মানে মানে যোৱা পুরোকি তো মই কি কল কি না আমি দেখব যাম আমি থাকোতে মানে আৰু আধা ৰাস্তা দেখা আৰু নিগে চলাই গৈছে বাবাই তাৰপিছত কি হ'ল কি আমাৰ গাড়ী নেকি আমাৰ গাড়ী গ্লাছখন কিবা এটা আহি গ'ল কিবা এটা মানে কিবা এটা হৈ গ'ল আৰু গ্লাছখন মানে মানে পুৰা সেইটো হৈ গ'ল পুরা একটু দেখি পুরা পুরা দাম পুরা হেটু হয়েছে নাকি পুরা ভুটে করে নাকি হেটু জানো তারপর কি হল বেটা হিটার সিটা অন করে দিন ঘুরা পকায় সেবু কবে হিটার অন করে দিল তারপর এখন গোল আকো অলপ দিছে আহি তারপর আকো সাপ কি ডিজাইন এই করলে তারপর এল আই ডিটা টিঞ্চি করে এটা পুরা মানে কিবা এটা হোম নাকি মোৰ দেউতা লাইট চাইট অন কৰি গৈছে এয়াৰ লাইট তাৰপিছত আগতে দিছে একো একো গাছ চান নাই এনে স্পীডত দিছে স্পীডত দিছে গোটেই সেইটো জেগাত পালেগৈ একদম মানে ধামকৈ মাৰিছে মানে আৰু কি আৰু মানে মই বাৰু আহি পেলাই আহি পেলাই ইয়াত আমাৰ মানে তিনিচুকীয়াত কাৰেণ্ট আছে তাৰপিছত মোৰ কি আৰু লাগিলে ন মানে আৰু কি কম লাইক কিবা আহি পালে ইয়াত আমাৰ কাৰেণ্ট নাই কাৰেণ্ট নাই ককাই ফোন কৰি ক'লে কাৰেণ্ট নাই চব ওপৰ ঘৰ আমাৰ তলত নাই ঘৰ আমি দুইটা ভাড়া কৰিছোঁ আমি তাত মই নিজৰ ঘৰত আছোঁ এতিয়া কি হ'ল তাৰপিছত আমি টানি গ'লোঁগৈ মইতো তাৰপৰা টুপনিয়া টুপনি আহিছোঁ কি কৰোঁ কি কৰোঁ দেউতাটো গাড়ী ড্ৰাইভ কৰিলে তাৰপিছত আৰু এটা কথা শুনিছে তাৰপিছত আৰু কি বুলি কয় দুটা ৰাস্তা দেখায় আমিতো আজিকালিতো ইমানকৈ নহয় আৰু দুটা ৰাস্তা দেখায় কি আৰু দে মানে দুটা ৰাস্তা দেখায় আর যদি দুটা রাস্তা থাকে তার যদি বেলেগ গালি রাস্তায় গুছি যায় সিদ্ধা দুখন আহি পেলাই এক্সিডেন্ট কিছু শুনিছো নিউজ পেপারও দেখি থাকে আগতে আহিছিল আজিকালি নাহি মানে আর কি আর দে আর তো মো একো কথা বতা নাই আপুনি নিজে ভাবি লব কিবা কালা চাই আছে নাকি ঠিক আছে তেতিয়া থেংকস ৱাচিং বাই ইউটিউবত আপুনি চাই ৰ'ব উল্টা ভুলৰ সাধু আৰু তাত যোৰহাটৰ এটা শুনিছে ন আমিতো যোৰহাটত থাকোঁ ক্লাব ৰোড সেই ক্লাব ৰোড ক্লাব ৰোড জিমখানা নতুন ৰোড 2 কিলোমিটাৰ ডাঙৰ ফিল্ড মই এদিন তাৰো এটা ব্লগ বনাম এতিয়া মই বনাব মই শ্বৰ্ট অলপ ব্লগ এটা কৰিম বাই বাই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।